নমস্কাৰ হেড্ৰুত সংবাদ মই কৃপাঞ্চল 29 ডিসেম্বৰত আলফা সৰকাৰৰ চুক্তি কেন্দ্ৰৰ ৰাজ্য আৰু আলফাৰ মাজত স্বাক্ষৰিত হ'ব শান্তি চুক্তি আজি দিল্লীলৈ ৰাওনা হৈছে আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা মৃণাল হাজৰিকাকে ধৰি 16 জনীয়া এটা দল ইতিমধ্যে দিল্লীত বাহৰ পাতিছে আলফাৰ শীৰ্ষ নেতৃত্বৰ লগতে কৰ্ম পৰিষদৰ সদস্য IPS Anand Mishror পদত্যাগ DGPৰ জৰিয়তে মুখ্য সচিবলৈ পদত্যাগ পত্ৰ প্ৰেৰণ বিহাৰৰ পৰা বিজেপিৰ হৈ লোকসভা নিৰ্বাচন খেলাৰ সম্ভাৱনা আনন্দ মিশ্ৰ কেহতিয়াকৈ মণিপুৰৰ হিংসাত্মক ঘটনাৰ তদন্তৰ বাবে SITত অন্তৰ্ভুক্ত কৰিছিল মিশ্ৰক নলবাৰীত আলফা স্বাধীনৰ সৈতে সম্পৰ্ক ৰক্ষাৰ অভিযোগত দুজনক গ্ৰেপ্তাৰ হোৱা যুৱক দুজন নলবাৰী কমাৰকুছৰ জয়ন্ত তালুকদাৰ আৰু পকুৱাৰ বিশ্বজিৎ হাউদ UAPৰ গোচৰৰ অধীনত নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱক দুজনক আলফা স্বাধীনৰ সমৰ্থনত সামাজিক মাধ্যমত মন্তব্য দি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হল যুৱক ধৃত যুৱকজন বৰপেটাৰ মহিদুল ইছলাম হৰুক্ষেত্ৰী সমষ্টিৰ কয়াকুছৰ কুৰিহা গাঁৱত ঘৰ মহিদুল ইছলামৰ সামাজিক মাধ্যমত আলফা স্বাধীন পৰেশ বৰুৱা জিন্দাবাদ বুলি মন্তব্য কৰিছিল কাজিৰঙাৰ গেলেকীত আৰক্ষীৰ অভিযানত লাইন ধাবাৰ পৰা জব্দ বুজন পৰিমাণৰ ডিজেল অংকুশ নামৰ হোটেলখনৰ স্বত্বাধিকাৰী অনু শইকীয়াক গ্ৰেপ্তাৰ দুখন বাহন জব্দ কৰাৰ লগতে নগাঁৱৰ বিকি মজুমদাৰ আৰু ওদালগুৰিৰ দিলীপ কয়দিক গ্রেপ্তার গাড়ি চলাওতে সিট বেল্ট পরিধান করক ফোনত কথা পাতি বাহন নচলাব আনহাতে বাইক চলাওতে হেলমেট পরিধান করক নগাঁৱত পথ সুৰক্ষা সপ্তাহত অংশগ্ৰহণ কৰে এই মন্তব্য পৰিবহন মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ নববৰ্ষৰ প্ৰাক্ষণত সুৰাপাই চালকৰ বিৰুদ্ধে কঠোৰ আৰক্ষী প্ৰশাসন ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে নাকা চেকিং সুৰাপাইক নাকি লগোৱাৰ লগতে পথ সজাগতাৰ চেষ্টা আৰক্ষী তথা পৰিবহন বিভাগৰ তিনিচুকীয়াৰ ভিন্ন প্ৰান্তত যান-বাহন আৰক্ষী আৰু পৰিবহন বিভাগে যুটীয়াভাৱে চলাইছে অভিযান সুৰাপাইৰ নাকি লগোৱাৰ লগতে পথ সজাগতাৰ চেষ্টা আৰক্ষী তথা পৰিবহন বিভাগৰ ডিগবৈৰ ৰাজপথত দণ্ডাধীশৰ উপস্থিতিত অভিযান চলাইছে যান-বাহন আৰক্ষীৰ লগতে পৰিবহন বিষয়াই নৱবৰ্ষৰ প্ৰাক্ষণত বাণিজ্যিক নগৰী মুম্বাইত বোমা বিস্ফোৰণৰ ভাবুকি RBIকে ধৰি 11টা স্থানত বোমা বিস্ফোৰণৰ ভাবুকি ভৰা ইমেইল গোচৰ ৰুজু কৰি মুম্বাই আৰক্ষী আৰম্ভ কৰিছে তদন্ত RBIৰ গভৰ্ণৰ শক্তিকান্ত দাস আৰু নিৰ্মলা সীতাৰমণৰ পদত্যাগৰ দাবীৰে দুৰ্বৃত্তই প্ৰেৰণ কৰিছে ভাবুকি ভৰা ইমেইল ভাৰতৰ ইতিহাসত সৰ্ববৃহৎ কেলেংকাৰীত জড়িত অভিযোগ তুলি দুয়োৰে পদত্যাগ দাবী কৰি ভাবুকি ভৰা ইমেইল প্ৰেৰণ কৰিছে এটা চক্ৰই পৰিষদীয় নিৰ্বাচনৰ প্ৰাক্ষণত ডিমা হাছাওত নিৰ্বাচনী হিংসা মাইবাং ব্লক কংগ্ৰেছ কমিটিৰ কাৰ্যালয়ত অগ্নিসংযোগৰ পিছতে থানাত এজাহাৰ মাইবাং আৰক্ষীৰ ভূমিকাক লৈ খৰম কংগ্ৰেছ দিল্লীত বিস্ফোৰণৰ শব্দক লৈ আতংক ইজৰাইলৰ দূতাবাসৰ সমীপত প্ৰচণ্ড শব্দৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় অগ্নি নিৰ্বাপক বাহিনীৰ দল শব্দৰ উৎস বিচাৰি বহু সময় অভিযান দিল্লী আৰক্ষীৰ তিতাবৰৰ দীপাংকৰ গগৈৰ মৃত্যুৰ তদন্তৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধানৰ পূব মণ্ডলৰ IGP জিতমল দলেই কৰিব তদন্ত আৰক্ষী থানাৰ CCTV ফুটেজৰ লগতে পৰীক্ষা কৰিব মেডিকেল ৰিপৰ্ট ৰাজ্যত ধাৰাবাহিক এনকাউণ্টাৰৰ মাজতে যোৰহাটত যুৱকৰ চাঞ্চল্যকৰ আত্মহত্যা আলফা স্বাধীনৰ সৈতে সম্পৰ্কৰ সন্দেহত আৰক্ষীৰ জেৰাৰ পিছতে যুৱকৰ আত্মহত্যাৰ অভিযোগ পৰিয়ালৰ যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সন্দৰ্ভত আটক কৰি জেৰা কৰা হৈছিল দীপাংকৰ গগৈক ৰাজ্যত ধাৰাবাহিক এনকাউণ্টাৰৰ মাজতে যুৱকৰ চাঞ্চল্যকৰ এই আত্মহত্যা যোৰহাটৰ বিৰিনা হায়েকত সংঘটিত হৈছে এইটো চাঞ্চল্যকৰ আত্মহত্যাৰ ঘটনা চাৰিদিন পূৰ্বে যোৰহাট আৰক্ষীয়ে যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সন্দৰ্ভত আটক কৰি জেৰা কৰিছিল দীপাংকৰক আৰক্ষীয়ে জেৰাৰ অন্তত যাবলৈ দিছিল দীপাংকৰ গগৈক দীৰ্ঘ সময় ধৰি যোৰহাট আৰক্ষীয়ে জেৰা কৰিছিল দীপাংকৰক আৰু উল্লেখ কৰি থম যে আলফা স্বাধীনত যোগদান কৰাৰ পিছত নাগালেণ্ডত নিৰাপত্তা বাহিনীয়ে কৰায়ত্ব কৰিছিল দীপাংকৰক চাৰিদিন ধৰি আৰক্ষীয়ে চলাইছিল মানসিক নিৰ্যাতন জয়সাগৰৰ বিস্ফোৰণেৰে জড়িত নহয় পল্লৱজ্যোতি গগৈ স্থিতি স্পষ্ট কৰি আলফা স্বাধীনৰ ঘোষণা দেওবাৰে গেলেকীত আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিল পল্লৱক চাৰিটাকৈ এনকাউণ্টাৰত আহত সকলো যুৱকে আলফা স্বাধীনৰে জড়িত নহয় বুলি দাবী কৰিছে পৰেশ বৰুৱাই জয়সাগৰৰ বিস্ফোৰণ পল্লৱজ্যোতিয়ে কৰা বুলি প্ৰমাণ কৰিবলৈ শিৱসাগৰ আৰক্ষীক প্ৰত্যাহ্বান আৰক্ষীৰ পৰা প্ৰমাণ ল'বলৈ পৰিয়াল সচেতন মহল আৰু সংবাদ মাধ্যমক আহ্বান পল্লৱজ্যোতি গগৈৰ ভাষ্য ল'বলৈ সংবাদ মাধ্যমক আহ্বান আলফা স্বাধীনৰ CIDৰ কাৰ্যালয়ত কৰ অধীক্ষক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাক জেৰা 29 ডিসেম্বৰত APS হিতেশ মজুমদাৰ আৰু নিয়োগ বিষয়া গীতাৰ্থ বৰুৱা খাজিৰৰ নিৰ্দেশ আটাইৰে বিৰুদ্ধে জালিয়াতিৰে নম্বৰ বঢ়াই চাকৰি লোৱাৰ অভিযোগ কৰ অধীক্ষক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাই জালিয়াতিৰে চাকৰি লৈছিল টেবুলেশ্যন চিটত নম্বৰ বঢ়াই চাকৰি লোৱাৰ অভিযোগ SITয়ে তলব কৰিছে দুয়োগৰাকী বিষয়াক 29 ডিসেম্বৰতো APS হিতেশ মজুমদাৰ আৰু নিয়োগ বিষয়া গীতাৰ্থ বৰুৱাক হাজিৰৰ নিৰ্দেশ SITৰ APS Nandini Kakote ko summon SIT 2 January CID कार्यालय हाजिर हो बोला कि Nandini Kakote আৰু উল্লেখ কৰি থম যে চাকৰি লাভ কৰাৰ পিছৰে পৰাই গুৱাহাটীতে কাম কৰি আছে Nandini Kakote কেহতে কৈ APS Nandini Kakote নিলম্বন কৰিছিল চৰকাৰে কা আন্দোলনৰ সময়ৰ পৰা ৰাজ্যত আৰম্ভ হৈছে এনকাউন্টাৰ জিপি সিং অসমলৈ অহাৰ পৰাই অসমত এনকাউন্টাৰ হৈছে ৰাজ্যত সংঘটিত 188 টা ভুৱা এনকাউন্টাৰ হিমন্ত চৰকাৰৰ দিনত অসম আৰক্ষীয়ে 82 গৰাকী লোকক হত্যা কৰিছে মন্তব্য বিধায়ক অখিল গগৈ শিৱসাগৰত কংগ্ৰেছত বিদ্ৰোহ Gauri Khagar Block Congress or Homuhia Podotjag, Bhupen Borar Boithokor Tinitin Pisot Khohonia, Block Congress or Bibhinna Podor Pura Podotjag Korise Neta Kormie, Dolio Netrito Gurutto Nidiar Obhijogot Podotjag. Shibohagor Jila Congress or Biruddhe Khub Block Congress or APCC Gurutto Nidile, Prathomik Sodosyo Podo Erar Hunkar, Honibare Shibohagor Boithokot Milito Hoisil Bhupen Bora, Sangothonik Bheti Shoktikali Koribole Boithok Onustito Korar Pisot Khohonia. ভূমি কেলেংকাৰীৰ হাবলে পৰ্যবক্ষিত হৈছে দিছপুৰ গজ চক্ৰ এদিনত জিলা আয়ুক্তক 64 খন অভিযোগপত্ৰ দুৰ্ভকীয়া মাটিৰ বালিকৰ জিলা আয়ুক্তক অভিযোগপত্ৰ দিয়াৰ বাবে দিনটো পৰ দি থাকিল মাটিৰ গৰাকী সকলে এদিনতে জিলা আয়ুক্তক 64 খন অভিযোগপত্ৰ ভুক্তভোগী মাটিৰ গৰাকীৰ দেওবাৰে দিছপুৰ গজ চক্ৰ বিষয়াৰ কাৰ্যালয়লৈ গৈছিল ডিসি সুমিত 57 সেই সময়তে জিলা আয়ুক্তক লগ ধৰি অভিযোগপত্ৰ দিলে আৰু দিগবিদি ঘৰুৱা মাটিৰ গৰাকী সকলে Dispur Raja Sokra Bikar Karjalot, Pumikalan Kari Hondor, Bortomano, Catris, Korakiro, Otikoka, Graptar Korakola, Vitorotaso, Sopodos, Tobikoya, Kormosari, Otibok Takatori Kibakuraki, Mater Dalal. Morigao Arokir Hohozugot, CID Rovijan, Morigao Mikir Veta Tanar, Antorgoto Hill Pukurir, Ejon Jubokok Atok, Social Media, Hindu Thermal Bikwe, Ohalin Post Diesel Jubokjone, Hamprodak Bihobas Popuar, Sestar, Obijugot, Graptar Jubokjonok. Botinika Mumbai to posted whole France South Saridine Aboto Hotoka Tinikot Tiniguraki Harotio Jatri, Mano Horpura Karitokar Honte Hot Paris or at a Biman Botorot Saridine Aboto Kuriroka Hosel Harotor E. Jatri Hokorok, Jatri Hokolor Vitorot Otikanko Punjab or Gujarat. Mano Horpura Karitokar Honte Hot Paris or at a Biman Botorot Harotor Jatri Hokolok Aboto Kuriroka Hosel, Hokolo Aini, Procria Hompono Koral Pisot Jatri Hokolok Mokoli Kurkia Hoi, Brihospotibare Nicaragua, Obimuki, A340. Airbus con Paris or Pubor Batri Vivan Bondorot Abotokuriroka Hosel. Hitor Prokopot Biporchostor Razdhani Delhi Janojibon, Khan Kuoli Biahoto Koris at Delhi Bakir Donon Jibon, Bigotokidino Jotest of Rahbais at Delhi Tapomatra, Khan Kuoli Babet Rail, Arbiman Poribohonot of Biagat, John Missa. মঙ্গলবাৰে পুৱা দিল্লী মুখী 20 খনৰ অধিক ৰেলৰ সময়সূচী পিছুৱাবলগীয়া হৈছে ধুৱলি কুঁৱলী পৰিৱেশৰ বাবে একৰ পৰা 6 ঘণ্টা পৰ্যন্ত কেবাখনো ৰেল পলমকৈ চলিছে ইয়াৰ ভিতৰত ৰাজধানী এক্সপ্ৰেছ আৰু দুৰন্ত ৰেলো আছে একেদৰে বিমান সেৱাও ব্যাহত হৈছে ঘন কুঁৱলীৰ বাবে পাকিস্তানত প্ৰথমবাৰলৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব এগৰাকী হিন্দু মহিলা 2024ত হ'বলগীয়া পাকিস্তানৰ সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব সবিৰা প্ৰকাশ নামৰ হিন্দু মহিলা গৰাকী 16 সংখ্যক পাকিস্তান নেচনেল এছেম্বলি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাৰ বাবে মনোনয়ন দাখিল কৰিছে সবিৰা প্ৰকাশে বিদ্যুতৰ বিল বঢ়াটো ডাঙৰ কথা নহয় বিদ্যুৎ যে পাই আছে সেইটো ডাঙৰ কথা কংগ্ৰেছৰ কাৰ্যকালত সঠিকভাৱে বিদ্যুৎ পোৱা নাছিল প্ৰতি ইউনিটত 1 টকা 29 পইচাকৈ বৃদ্ধিৰ প্ৰস্তাৱক লৈ এই মন্তব্য কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতা বহু প্ৰতীক্ষিত ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈছে 22 জানুৱাৰীত অযোধ্যাৰ নৱনিৰ্মিত ৰাম মন্দিৰৰ কৰা হ'ব প্ৰাণ প্ৰতিষ্ঠা ৰাম মন্দিৰ উদ্বোধনৰ পূৰ্বে ৰাম ভক্তসকলৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ সুৰাটৰ হীৰা ব্যৱসায়ী ৰৌনক ধুৰিয়াই ৰাম মন্দিৰৰ বিষয়বস্তুৰ ওপৰত নিৰ্মাণ কৰিছে এডাল নেকলেছ Necklace Dalot Bibohar Kora Hose 5000 Otik American Hira. Solis Goraki Hunaria Poitris did not Hompuno Koritulise in Necklace Dal. Guwahati Bohanukuri drugs Jobto Hose, ISBT Kedikati Korato Korahose Sarita drugs peddlerok. Sari peddler or Pra Jobto Hose do packet heroin. Jobto Hose Kon Bahon, Sota Mobile, Arunogoton. Jobto Kora drugs can Mulokibalo Katik. Poliaborar Noltolit Hontejukto heroin job the Hose, Ornasolar Pasikat Obimukino Basor Project the Hose heroin, Foijul Prohman Namor Jatikorakir Pura Dui Kilo, Nogram heroin job the Hose, job the Pura heroin 45 stack container, Lokimpur Larukot Gort with of Foijul Prohmanor. Arokir Nirjaton Hohibonwari Atmo Hoja Kora, Dipankor Gogor Britone Somji Noloi Puriale, Dipankor Britone Hot Akator Sinproteco, Jorhator Arokio Dikokor Brute, Haririk আৰু মানসিক নিৰ্যাতনৰ অভিযোগ পৰিয়ালৰ পুনিতপুৰৰ জামুগুৰি হাতত হাত অস্ত্ৰধাৰী যুৱকক লৈ সৃষ্টি হৈ আছে আতংকৰ জামুগুৰি হাতৰ অসম অৰুণাচল সীমান্তত হাতজনীয়া অস্ত্ৰধাৰী যুৱকৰ প্ৰৱেশ এখন মাৰুতি গাড়ীত অহা অস্ত্ৰধাৰী যুৱকৰ দলটো প্ৰত্যক্ষ কৰে ৰাইজে অস্ত্ৰধাৰী যুবকৰ দলৰ বাবে সংকিত অঞ্চলটোৰ গাঁওবাসী পুৰাৰ আদ্দালৈ যান পৰ্যবেক্ষিত হৈছে ঐতিহাসিক জয়সাগৰ পুখুৰীৰ পাৰ আহোম ৰাজত্ব কালত খন্দুৱা এছিয়াৰ সৰ্ববৃহৎ পুখুৰীটোৰ পাৰত পুৰাপাইৰ আদ্দা পুখুৰীৰ পাৰৰ পৰা উদ্ধাৰ হৈছে হ হ মদৰ বটল মাছ কাছ ধৰা বৰশীও উদ্ধাৰ হৈছে পুখুৰীটোৰ পাৰত গুৱাহাটী মহানগৰীত পুনৰ চেলনী চুৰৰ সন্ত্ৰাস খোজকাঢ়ি গৈ থকা অৱস্থাত এজনৰ পৰা কাঢ়ি নিলে মোবাইল অনিল নগৰত পঞ্জিয়াৰ ভাগত সংঘটিত হৈছে এটো কাণ্ড আনিশ নামৰ যুৱকজনৰ পৰা চেলনী চুৰে ঠপিয়াই নিলে মোবাইল বগাৰঙৰ স্কুটিত আহি ঠপিয়াই নিলে মোবাইল 4000 ঘৰ অতিক্ৰম কৰেছে দেশত কোভিড আক্ৰান্তৰ সংখ্যায় সোমবাৰে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে দিছে তথ্য ইয়াৰে 63গৰাকী আক্ৰান্ত হৈছে JN1ত 63গৰাকীৰ ভিতৰত 30গৰাকীৰো অধিক গোৱাৰ বাকী সকল মহাৰাষ্ট্ৰ কৰ্ণাটক কেৰালা তামিলনাডু যান্ত্ৰিকতাৰ পৰা আঁতৰি লগে ভাগে এসাজ খাবলৈ বনভোজস্থলীসমূহত ভিৰ কৰিছে বনভোজৰ দল গহপুৰৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপুৰ মিন্টুঘাটত প্ৰতিদিনে 20ৰো অধিক বনভোজৰ দলৰ আগমন ঘটা পৰিলক্ষিত হৈছে ৰাজ্যত এতিয়া বনভোজৰ বতৰ উত্তৰ গুৱাহাটীৰ বনভোজস্থলীত দেখা গৈছে ই-ৰিক্সাৰ শাৰী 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 ই-ৰিক্সাৰ লানি লাগিছে বনভোজস্থলীত উপস্থিত হৈ ৰিক্সা চালকৰ কোনোৱে ৰান্ধিছে খাদ্য আৰু এছামে আনন্দত মতলীয়া হৈছে নাচিবাগী বনভোজস্থলীত এক প্ৰকাৰ পাৰভোগা উৎসাহ নতুন সংকটত ইণ্ডিয়া ব্লক প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীক লৈ নানা গুণাগথা চলি থকাৰ মাজতে প্ৰধানমন্ত্ৰী প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ দৰকাৰ নাই বুলি বিস্ফোৰণ NCPৰ মুৰব্বী শাৰদ পাৱাৰৰ আনফালে ইয়াৰ পূৰ্বে মল্লিকাৰ্জুন খৰ্গেৰ নাম প্ৰক্ষেপ কৰিছিল মমতা বেনাৰ্জী আৰু অৰবিন্দ কেজৰিৱালে তাৰ পিছতে প্ৰধানমন্ত্ৰী প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ দৰকাৰ নাই বুলি মন্তব্য কৰিলে শাৰদ পাৱাৰে প্ৰধানমন্ত্ৰী প্ৰাৰ্থীক লৈ বহুদা বিভক্ত ইণ্ডিয়া টাইগাৰ ৰিজাৰ্ভ বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিল প্ৰকাণ্ড এটা বাঘ উত্তৰ প্ৰদেশৰ পিলিভিট জিলাৰ টাইগাৰ ৰিজাৰ্ভ বনাঞ্চলৰ পৰা ওলাই অহা বাঘটো গাঁৱত প্ৰৱেশ কৰিছে ফলত আতংকৰ সৃষ্টি হৈছে অঞ্চলটোত সন্ত্ৰাসবাদী হাফিজে নিৰ্বাচন খেলিব পাকিস্তানত মুম্বাই আক্ৰমণৰ মাষ্টাৰ মাইণ্ড হাফিজে খেলিব নিৰ্বাচন হাফিজ ছয়দ পাকিস্তানত খেলিব নিৰ্বাচন হাফিজৰ পুত্ৰ তালহা ছয়দও নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব দুয়োগৰাকী নিৰাপত্তা বৃদ্ধিৰ দাবী জনাইছে পাক চৰকাৰক অজ্ঞাত লোকৰ দ্বাৰা আক্ৰমণৰ আশংকা হাফিজ ছয়দৰ প্ৰাণৰ সংকট নিৰাপত্তা বৃদ্ধি কৰিবলৈ দাবী জনাইছে লস্কৰী তৈয়বাৰ মুৰব্বী হৈছে হাফিজ ছয়দ হাফিজৰ পুত্ৰ তালহা ছয়দে লাহোৰ সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি জানিব পৰা গৈছে নৱগঠিত পাকিস্তান মাৰ্কাজী মুছলিম লীগৰ টিকটক নিৰ্বাচন খেলিব তালহা ছয়দ লস্কৰী তৈয়বাৰ আন কেইবাজনো সন্ত্ৰাসবাদীয়ে 2024ৰ সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব 8 ফেব্ৰুৱাৰীত পাকিস্তানত নিৰ্বাচনৰ ভোট গ্ৰহণ এটা বছৰক বিদায়ৰ প্ৰাক্ষণত বনভোজস্থলীত ভিৰ কৰিছে বনভোজকাৰী দলে অসম মেঘালয় সীমান্তৰ ধূপধৰাৰ নিকটৱৰ্তী হোৱাটো ৰাজ্যখনৰ বহু প্ৰান্তৰ পৰা বনভোজ প্ৰেমীসকল আহিছে নাচি গাই এসাজ তৃপ্তিৰে খাই অতিবাহিত কৰিছে কিছু সময় তেজপুৰৰ বাঁহবাৰীত ডাইনীৰ সন্দেহত এগৰাকী মহিলাক জীৱন্তে জ্বলাই হত্যা তাৰ পিছতে এইবাৰ ডাইনীৰ সন্দেহত দম্পতীক অত্যাচাৰ কৰাৰ ঘটনা পোহৰলৈ শোণিতপুৰৰ চাৰিদুৱাৰত ডাইনীৰ সন্দেহত এটা পৰিয়ালৰ ওপৰত অত্যাচাৰ চাৰিদুৱাৰ অসম অৰুণাচল সীমান্তৰ ছটাই 9 মাইল গাঁৱত আশ্ৰয় লৈছিল ভুক্তভোগী দম্পতীয়ে ফিলৰাম বসুমতাৰী আৰু পত্নী চৰাই বসুমতাৰীক ডাইনীৰ সন্দেহত খেদি দিয়ে ঘৰ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে বাৰীৰ সকলো গছ গছনি কাটি তহিলং কৰে ডাইনী কাণ্ডত নিহত সংগীতা কাপীৰ বাসগৃহত শোণিতপুৰৰ আয়ুক্তগৈ উপস্থিত হৈছে মঙলবাৰে আয়ুক্ত দেৱকুমাৰ মিশ্ৰ আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক উপস্থিত হৈ ভুক্তভোগীৰ বাসগৃহত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে দুৰ্ভগীয়া পৰিয়ালটোক ন্যায় প্ৰদানৰ আশ্বাস প্ৰদান কৰে শীতৰ আগমনৰ লগে লগে ৰাজ্যৰ খাল বিল জলাশয়লৈ আগমন ঘটিছে পৰিভ্ৰমী পক্ষীৰ পবিতৰা অভয়াৰণ্যতো দেশ বিদেশৰ পৰা আহিছে বিভিন্ন ধৰণৰ পৰিভ্ৰমী পক্ষী জাক জাক পৰিভ্ৰমী পক্ষীৰ কলৰৱত মুখৰিত হৈছে পবিতৰা অভয়াৰণ্য পবিতৰাৰ জলাশয়সমূহত আগমন ঘটিছে সুদূৰ চাইবেৰিয়া অষ্ট্ৰেলিয়া চীন ইউৰোপ আদিৰ পৰিভ্ৰমী পক্ষীৰ এক জৰীপমতে অভয়াৰণ্যখনৰ বুকুলৈ 385টা প্ৰজাতিৰ পৰিভ্ৰমী পক্ষীকুলৰ আগমন ঘটে যদিও ইয়াৰ পৰিসংখ্যা দিনক দিনে বৃদ্ধি পাইছে গোৱালপাৰাৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ মঙলবাৰে নিশা দুধনৈৰ টাঙাবাৰী আৰু মণ্ডলগ্ৰাম দ্বিতীয় খণ্ডত এটা হাতীয়ে চলালে সন্ত্ৰাস নিশা টাঙাবাৰীৰ বিজু বসুমতাৰী নামৰ লোকজনৰ দুটা ঘৰ ভাঙি তছনছ কৰিলে হাতীয়ে পণ্ডিত পুৰুষ গোবিন্দ মিশ্ৰই প্ৰতিষ্ঠা কৰা দলাসত্ৰ পুনৰ নিৰ্মাণৰ প্ৰস্তুতি BTC চৰকাৰে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ মেৰাপানীত দুষ্প্ৰাপ্য প্ৰজাতিৰ শগুন উদ্ধাৰ হৈছে মেৰাপানী কাছমাৰী গৰৈ বিলত স্থানীয় লোকে উদ্ধাৰ কৰিছে শগুনটো কাছমাৰী গৰৈ বিলত স্থানীয় লোকে শগুনটো পৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰাত উদ্ধাৰ কৰে আৰু বন বিভাগক খবৰ দিয়ে মৰাণত হাতত মেচিন লৈ আৰক্ষী আৰু আবকাৰী বিভাগৰ ব্যাপক তালাচী 31 ডিসেম্বৰ আৰু নৱবৰ্ষ উপলক্ষে নিশা মৰাণনগৰত ট্ৰাফিক তিনিআলিত যুটীয়া অভিযান আৰক্ষী আৰু আবকাৰী বিভাগৰ অভিযানৰ সময়ছোৱাত কোৰাপান কৰি যানবাহন চলোৱা কেবাগৰাকী চালকক জৰিমনা বিহিছে উত্তৰপূবৰ খাজুৰাখ্যাত বাইহাটা চাৰিআলিৰ মদন কামদেৱ দেৱালয় বছৰৰ অন্তিমটো আৰু প্ৰথমটো দিনত হাজাৰ হাজাৰ লোকৰ সমাৱেশ ঘটিছে মদন কামদেৱ দেৱালয়লৈ কোনোবাই যদি বনভোজ খাবলৈ আহিছে কোনোবাই আহিছে মন্দিৰ দৰ্শন কৰি ভগৱানৰ ওচৰত আশীষ ল'বলৈ বেটকুচিত স্থিত মনিৰাম দেৱান বাণিজ্য কেন্দ্ৰত শীতকালীন বাণিজ্য মেলা এই শীতকালীন বাণিজ্য মেলাত দ্য গোল্ডেন ৰুফৰ আন্তঃৰাষ্ট্ৰীয় ভাৰত সোণালী সাধক বঁটা প্ৰদান কৰা হয় তিনিগৰাকীকৈ লোকক এই সন্মান প্ৰদান কৰা হয় উত্তৰ গুৱাহাটীত চোৰৰ উপদ্ৰৱ বৃদ্ধি পাইছে দিনক দিনে ৰহধলাত চোৰ কৰিবলৈ আহি হাতলুতে ধৰা পৰিছে এটা গভাইক চোৰ ৰাইজে আটক কৰিলে অংকৰ বড়ো নামৰ চোৰটোক ৰহধলাৰ এখন হোটেলৰ পৰা চিলিণ্ডাৰ চুৰি কৰিবলৈ লওঁতে ৰাইজে আটক কৰিলে চোৰটোক লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছ দল সম্পূৰ্ণৰূপে সাজু গোৱালপাৰা পূব সমষ্টিৰ কংগ্ৰেছ বিধায়ক একে ৰচিদ আলমে কৰিছে মন্তব্য ধুবুৰী লোকসভা সমষ্টিৰ এআ ইউডিএফৰ পৰা কংগ্ৰেছে কাঢ়ি আনিব বুলি মন্তব্য কৰিছে বিধায়ক একে ৰচিদ আলমে কাজিৰঙাত এতিয়া পৰ্যটকে ভিৰ কৰিছে লগতে বনভোজৰ দলৰ উপস্থিতিয়ে উখল মাখল পৰিৱেশৰ সৃষ্টি কৰিছে কাজিৰঙাৰ হাতী পাথৰ বনভোজস্থলীত সমাগম ঘটিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বনভোজৰ দলৰ তাৰ মাজতে সুৰাপাই লোকৰ বিৰুদ্ধে অভিযান চলাই গৈছে প্ৰশাসনে দক্ষিণ শালমাৰা মানকাছৰ জিলাৰ সুলভ মূল্যৰ দোকানীৰ পৰ্যালোচনা সভা হাতখিনিমাৰীৰ ঠেকামাৰী সমবায় সমিতিৰ কাৰ্যালয়ৰ চৌহদত অনুষ্ঠিত হৈছে পৰ্যালোচনা সভা 1 জানুৱাৰীৰ পৰা অনিৰ্দিষ্টকালৰ বাবে প্ৰেষণ বন্ধ কাৰ্যসূচী ৰূপায়ণ কৰিব সুলভ মূল্যৰ দোকানীসকলে কাছাৰৰ অসম মণিপুৰ সীমান্তত আৰক্ষীৰ অভিযান সীমান্তৰ জিৰিঘাটত দুখন তেলৰ টেংকাৰ জব্দ কৰিছে আৰক্ষীয়ে প্ৰতিখন টেংকাৰতে লুকুৱাই আনিছিল কেইবা কোটি টকাৰ বাৰ্মিজ আৰেকা বাদাম গোপন চেম্বাৰ বনাই সৰবৰাহ কৰিছিল বাৰ্মিজ বাদাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানৱ ৰাষ্ট্ৰীয় উদ্যানলৈ আগমন ঘটিছে দেখি বিদেশী পৰ্যটকৰ প্ৰকৃতিৰ মনোমোহা দৃশ্য আৰু জীৱজন্তু দেখি আপ্লুত হৈছে বিদেশী পৰ্যটক 1 অক্টোবৰৰ পৰা মানৱ ৰাষ্ট্ৰীয় উদ্যানত সংগ্ৰহ হৈছে 38 লাখ টকা 400তকৈ অধিক বিদেশী পৰ্যটক এতিয়ালৈকে আহিছে গোসাইগাঁৱৰ মাটিয়াজুৰিত উদ্ধাৰ হৈছে এজন লোকৰ মৃতদেহ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত উদ্ধাৰ হোৱা মৃতদেহটো উত্তৰ প্ৰদেশৰ সালামত খান বুলি জানিব পৰা গৈছে পেছাত ট্ৰাক চালক আছিল সালামত কোনো লোকে হত্যা কৰি মৃতদেহ পেলাই থৈ যোৱাৰ সন্দেহ নাৰী শক্তিৰ সন্মান আৰু উৎসাহিত কৰাৰ উদ্দেশ্যৰে কোকৰাঝাৰত সাইকেল ৰেলী কেন্দ্ৰীয় চৰকাৰৰ পৃষ্ঠপোষকতাত এই সাইকেল ৰেলী গুৱাহাটীৰ পৰা দিল্লী অভিমুখী 14গৰাকী যুৱতীৰ সাইক্লথন যাত্ৰা সোমবাৰে বিয়লি উপস্থিত হয় তেওঁলোক কোকৰাঝাৰত বঙাইগাঁও জিলাৰ মানিকপুৰত উৰণ সেতু নিৰ্মাণত অনিয়মৰ অভিযোগ ঠিকাদাৰে নিয়ম ভংগ কৰি উৰণ সেতু নিৰ্মাণ কৰাৰ অভিযোগ ৰাইজৰ পানী বা ৰলাৰ ব্যৱহাৰ নকৰাকৈ কেৱল ধূলি বালিৰ ওপৰেদি ঢালাই কৰাৰ অভিযোগ লংকাত বন সুৰক্ষা বাহিনীৰ অভিযানত জব্দ হৈছে চোৰাং কুন্দা ভৰ্তি এখন ট্ৰাক ইছলাম বস্তি অঞ্চলত বন সুৰক্ষা বাহিনীয়ে চলাইছিল অভিযান বিশাল আকাৰৰ প্ৰায় 100 চেফটি চোৰাং কুন্দা জব্দ কৰিছে বন বিভাগে পুৰণি গুদামৰ চলচলি জলাহ গাঁৱত সৰিয়হৰ হালধীয়া আচ্ছাদন বিঘাই বিঘাই কৰা সৰিয়হৰ খেতিয়ে নান্দনিক পৰিৱেশৰ সৃষ্টি কৰিছে প্ৰায় 2000 বিঘা মাটিত কৃষকসকলে সৰিয়হৰ খেতি কৰিছে অঞ্চলটোৰ 150ৰো অধিক কৃষকে মিলি সৰিয়হৰ খেতি কৰিছে কৃষি বিজ্ঞান কেন্দ্ৰ কৰ্মচাৰী কল্যাণ সংস্থাৰ পঞ্চম বাৰ্ষিক সাধাৰণ সভা আজাৰাৰ কাহিকুচিত থকা উদ্যান শস্য গৱেষণা কেন্দ্ৰত অনুষ্ঠিত হয় সাধাৰণ সভা কৃষি বিজ্ঞান কেন্দ্ৰৰ কৰ্মচাৰীসকলৰ অভাৱ অভিযোগকে ধৰি বিভিন্ন কথা আলোচনা কৰা হয় এই সভাত ৰঙাপৰাৰ বঙালী উচ্চ মাধ্যমিক বিদ্যালয়ৰ মহাৰজত জয়ন্তী বৰ্ষ 4 দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে মহাৰজত জয়ন্তী বৰ্ষৰ অনুষ্ঠান মহাৰজত জয়ন্তীৰ লগত সংগতি ৰাখি সোমবাৰে নিশা আয়োজন কৰা হয় সাংস্কৃতিক অনুষ্ঠানত মহানগৰীৰ বৈশিষ্ট্যত ভূমিকেন্দ্ৰিক সংঘাত সোমেশ্বৰ তুমুংক নামৰ লোকজনৰ ভূমি বেদখলৰ চেষ্টা ৰাজেন্দ্ৰ কুমাৰ কোঠাৰী অনিল কোঠাৰী নামৰ লোক দুজনে তাণ্ডৱৰ সৃষ্টি কৰে বহুদিন ধৰি দুই ব্যক্তিয়ে সোমেশ্বৰ তুমৰ মাটিত থকা দোকান ভাড়া দি আছিল অৰুণাচলৰ নৰ্থ ইষ্টাৰ্ণ ইনষ্টিটিউট অৱ আয়ুৰ্বেদ আৰু লোক চিকিৎসা গৱেষণা সংস্থাৰ আধাৰশিলা মঙলবাৰে আধাৰশিলা স্থাপন কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অনুষ্ঠানত উপস্থিত থাকে অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুকে ধৰি ৰাজ্যখনৰ কেইবাগৰাকীও মন্ত্ৰী বিধায়ক মানকাছৰত বাংলাদেশী শিল্পীক বৰ্জনৰ বাবে জিলা আয়ুক্তক লিখিত অভিযোগ বৰবিলা গাঁৱৰ প্ৰায় 2 শতাধিক ৰাইজে জিলা আয়ুক্তক দিলে স্মাৰকপত্ৰ 28 ডিচেম্বৰত বাংলাদেশৰ বুবলি নামৰ এগৰাকী অভিনেত্ৰীক আমন্ত্ৰণ জনাইছিল বৰবিলা গাঁৱৰ একাংশ বকুত নিশা দুখন অলংকাৰৰ দোকানত চোৰৰ লুটপাট ঋষিতা জুৱেলাৰ্ছ নামৰ ভূমিকা জুৱেলাৰ্ছ নামৰ দুখনকৈ বিপণীত চুৰি হয় দোকান দুখনৰ পৰা চোৰে লুটি লৈ যায় সোণ ৰূপৰ অলংকাৰৰ লগতে 10,000 টকা নলবাৰীৰ গোপাল বজাৰ জ্ঞানপীঠ কলনীত অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত আঘাতপ্ৰাপ্ত হৈছে এগৰাকী লোক অগ্নিকাণ্ডৰ ফলত 2টা ৰন্ধন গেছৰ চিলিণ্ডাৰ বিস্ফোৰিত হৈছে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিয়ন্ত্ৰণ কৰিছে ত্ৰিপুৰাত যোগগুৰু কৃষ্ণ নায়ক মহীশূৰক উষ্ম আদৰণি যোগাভ্যাস আৰু পৰিৱেশ ৰক্ষাৰ বাবে কাম কৰি আহিছে যোগগুৰু কৃষ্ণ নায়ক মহীশূৰে যোগগুৰু কৃষ্ণ নায়ক মহীশূৰ খোজকাঢ়ি ভ্ৰমণ কৰিছে 15খন ৰাজ্য আৰু নেপাল ভূটান সোমবাৰে ত্ৰিপুৰাত উপস্থিত হয় কৃষ্ণ নায়ক। মহানগৰীৰ গান্ধী বস্তিত চানমাৰী আৰক্ষীৰ চোৰৰ বিৰুদ্ধে অভিযান। চিকিৎসক নীতিন দত্তৰ বাসগৃহত সংঘটিত হৈছে চুৰিকাণ্ড। জব্দ কৰিছে দুটা ইনভাৰ্টাৰ, দুটা পানী পাম্প আৰু বৃহৎ পৰিমাণৰ বাচন বৰ্তন। গ্ৰেপ্তাৰ কৰিছে এটা গভাইট চোৰক। কাজিৰঙাৰ জনাঞ্চলত গঁড়ৰ মুক্ত বিচৰণ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গঁহৰা বনাঞ্চলৰ পৰা পুৱাই ওলাই অহা এটা গঁড়ে বহু সময় বিচৰণ কৰে দাঁতি কাষৰীয়া মহপুৰা গাঁৱত। গাঁওখনৰ ধাননি পথাৰত বহু সময় বিচৰণ কৰাৰ অন্তত বন বিভাগৰ লোকে গঁড়টোক খেদি পঠিয়াবলৈ সক্ষম হয়। ধনচিৰি মুখৰ বালি চাপৰিত ঢোলৰ গুমগুমনি। পুৰণি বছৰক বিদায় দি নতুন বছৰক আদৰাৰ হেঁপাহত মতলীয়া সকলো বনভোজস্থলীত ভিৰ কৰিছেহি অগণন বনভোজকাৰী দলে। ব্যতিক্ৰম নহয় বোকাখাতৰ ধনচিৰি মুখৰ পৰিৱেশ। কাজিৰঙাৰ পৰা পুনৰ আৰম্ভ হ'ল পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ পথ সজাগতাৰ ৰেলী। পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰীৰ উপস্থিতিত সজাগতাৰ ৰেলী। কাজিৰঙাৰ আৰক্ষী অতিথিশালাৰ পৰা নামনি নিৰ্দেশে বাইক চলাই সজাগতাৰ চেষ্টা। ক্ষেত্ৰীত 13 বছৰীয়া কিশোৰীক যৌন নিৰ্যাতনৰ অভিযোগ। কামৰূপ ক্ষেত্ৰীৰ ৰেলৱে ষ্টেচনৰ সমীপত এগৰাকী নাবালিকাক যৌন নিৰ্যাতন বিজু দাস নামৰ লম্পটৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ সম্বন্ধীয় ভতিজিক নিৰ্যাতন চলাই বিজু দাসে। মহানগৰীৰ গুৰু নানক ছিনিয়ৰ ছেকেণ্ডেৰী বিদ্যালয়ত বীৰ বাল দিৱস উদযাপন। শিখ ধৰ্মগুৰু গোবিন্দ সিঙৰ পবিত্ৰ স্মৃতিত পালন কৰা হয় এই বীৰ বাল দিৱস। বিদ্যালয়খনৰ গুৰুদ্বাৰত উপস্থিত থাকে মন্ত্ৰী অশোক সিংহল, সাংসদ ভুৱনেশ্বৰ কলিতা। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আগন্তুক ৰঙীয়া অধিৱেশনৰ বাবে প্ৰস্তুতি তুংগত। অধিৱেশনৰ বাবে প্ৰয়োজনীয় শাক পাচলিৰ খেতি নিজাববীয়াকৈ কৰিছে সংঘৰ ভকতসকলে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উৎপাদিত শস্যৰ সংঘৰ 93 সংখ্যক ৰঙীয়া অধিৱেশনৰ আপ্যায়ন কৰিব ভকত বৈষ্ণৱসকলক। ৰঙিয়াৰ চিকনিবাৰীত থকা কৃষি পামত কৃষকসকলক প্ৰশিক্ষণ দিয়া হৈছে খেতিৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰনাথ ডেকাই শুভাৰম্ভণি কৰিছে প্ৰশিক্ষণ কাৰ্যৰ। 9, 10 আৰু 11 ফেব্ৰুৱাৰীত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন। হাটশিঙিমাৰীৰ সুখচৰ আৰক্ষীৰ অভিযানত জব্দ হৈছে 50 বস্তা চোৰাং চেনি। নেৱাজিপুৰ গাঁৱৰ নুল আজিম নামৰ ব্যক্তিগৰাকীৰ ঘৰৰ পৰা জব্দ হৈছে চোৰাং চেনি। বাংলাদেশলৈ সৰবৰাহ কৰাৰ উদ্দেশ্য আছিল। পুনৰ বহিৰাজ্যত চৰাইদেউৰ যুৱকৰ ৰহস্যজনক মৃত্যু। উবলি যোৱা অৱস্থাত উদ্ধাৰ হ'ল চৰাইদেউৰ এজন যুৱকৰ মৃতদেহ। অৰুণাচলৰ টিৰাপত উদ্ধাৰ হৈছে সুজিত বৰাইক নামৰ যুৱকজনৰ মৃতদেহ। সময়ৰ লগে লগে বিলুপ্তিৰ পথত পুতলা নাচ। এসময়ৰ গ্ৰাম্য সমাজৰ অন্যতম সম্পদ পুতলা নাচৰ পুনৰ প্ৰচাৰ আৰু প্ৰসাৰৰ চেষ্টা। ত্ৰিপুৰাৰ কমলপুৰত এতিয়াও প্ৰচলিত হৈ আছে পৰম্পৰাগত পুতলা নাচ। হোজাইৰ জম্মু নামক চিকিৎসালয়ত তীব্ৰ উত্তেজনা। ডাম্পাৰ দুৰ্ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈ উত্তেজনাৰ। বালিভৰ্তি ডাম্পাৰে মহতিয়াই নিলে এগৰাকী মটৰচাইকেল আৰোহীক। আহত লোকজনক চিকিৎসালয়ত ভৰ্তি। আমিনগাঁও জালুকবাৰী সমষ্টিৰ ভিত্তিত অনুষ্ঠিত হৈছে খেল মহাৰণ। খেল মহাৰণৰ উদ্বোধন কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। আমিনগাঁৱৰ উত্তৰ পূব সীমান্তৰ ৰেলৱে খেলপথাৰত অনুষ্ঠিত হৈছে খেল মহাৰণ। কোকৰাঝাৰত উত্তৰ লপং তোলাত এগৰাকী কণমানি ছাত্ৰীৰ মৃত্যু হৈছে। বনৰীয়া হাতীৰ আক্ৰমণত 3য় শ্ৰেণীত অধ্যয়নৰত ছাত্ৰীগৰাকীৰ থিতাতে মৃত্যু হৈছে। ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীয়ে আক্ৰমণ কৰে কণমানি ছাত্ৰীগৰাকীক। গোৱালপাৰা জিলাতো পূৰ্ণ গতিত চলি আছে খেল মহাৰণৰ কাৰ্যসূচী। মঙলবাৰৰ পৰা জিলা পৰ্যায়ৰ প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হৈছে খেল মহাৰণত। কেইবা শতাধিক খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে এই প্ৰতিযোগিতাৰ শুভাৰম্ভণি কৰিছে সাংসদ কুইনুজা। শদিয়া আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী। দেওবাৰে আৰক্ষীৰ গুলীত গুলীবিদ্ধ হোৱা শদিয়াৰ 3 যুৱকৰ পৰিয়ালৰ সৈতে দল সংগঠনৰ প্ৰতিবাদ। গুলীবিদ্ধ হোৱা 3ও যুৱকৰ সুচিকিৎসাৰ লগতে উচিত ক্ষতিপূৰণৰ দাবী পৰিয়ালৰ। অসম আৰক্ষীৰ প্ৰতিগৰাকী বিষয়া কৰ্মচাৰীলৈ কঠোৰ নিৰ্দেশ। মুখ্য কাৰ্যালয়ৰ গাড়ী অথবা দুচকীয়া বাহন চলাওঁতে ছিট বেল্ট আৰু হেলমেট পৰিধান কৰিবলৈ কঠোৰ নিৰ্দেশ। আৰক্ষীৰ তালাচীত ধৰা পৰিলে ল'ব যাৱতীয় ব্যৱস্থা। দুবাৰ এই আইন ভংগ কৰিলে সন্মুখীন হ'ব বিভাগীয় তদন্তৰ। আৰু ৰহাৰ জোঙাল বলহু দিৱসৰ ব্যাপক প্ৰস্তুতি। ঐতিহাসিক বীৰ তিৱা ৰঙা ৰজা জোঙাল বলহুৰ স্মৃতিত প্ৰতি বছৰে জোঙাল বলহু দিৱস অনুষ্ঠিত কৰি অহা হৈছে। তিৱা জাতিৰ স্বাভিমান ৰজা জোঙাল বলহু দিৱসটি 3 জানুৱাৰীত পালন কৰা হ'ব। আৰু ইয়াৰ সৈতে দ্ৰুত সংবাদ সামৰিছোঁ। কিছু সময়ৰ পাছতে লৈ আহিম।